হুইচ বেদা কনটেইনছ দ্য গায়ত্ৰী মন্ত্ৰ গায়ত্ৰী মন্ত্ৰ কোনখন বেদত আছে শুদ্ধ অপশ্যন হ'ব অপশ্যন এই ঋগবেদ কুৱেশ্যন নম্বৰ টু হাউ মেনি হিমছ আৰ দেয়াৰ ইন ৰিগবেদাৰ ঋগবেদত কেইটা স্তোত আছে শুদ্ধ অপশ্যন হ'ব অপশ্যন চি ওৱান থাউজেণ্ড টুৱেণ্টি এইট এহেজাৰ আঠাইছটা স্ত্ৰোত আছে ঋগবেদত দহটা মণ্ডল আৰু দহ হাজাৰ ছশ শ্লোক আছে কুৱেশ্যন নম্বৰ থ্ৰী হুইচ বেদা ইজ ৰেফাৰ্ড টু এজ দ্য বুক অফ চান্স কোনখন বেদক মন্ত্ৰৰ কিতাপ বুলি কোৱা হয় শুদ্ধ অপশ্যন হ'ব অপশ্যন বি হামবেদ সামবেদত এহেজাৰ আঠশ পয়সত্তৰটা শ্লোক আছে পয়সত্তৰটা শ্লোকৰ বাহিৰে সকলোবোৰ ঋগবেদৰ পৰা লোৱা হৈছে কুৱেশ্যন নম্বৰ ফ'ৰ হুইচ বেদা কণ্টেইনছ এনচিয়েণ্ড চেক্ৰিফিচিয়েল ৰিচুৱেলছ কোনবেদত প্ৰাচীন বলিদানৰ ৰীতি নীতি আছে শুদ্ধ অপশ্যন হ'ব অপশ্যন চি যজুবেদ কুৱেশ্যন নম্বৰ ফাইভ হুইচ অফ দ্য ফলয়িংছ আৰ ৰেফাৰ্ড টু এজ বুকছ অফ ফিল'চফি নিম্নলিখিত কোনবোৰক দৰ্শন গ্ৰন্থ বুলি কোৱা হয় শুদ্ধ অপশ্যন হ'ব অপশ্যন বি উপনিষদ কুৱেশ্যন নম্বৰ ছিক্স হোৱাট ইজ দ্য ট'টেল নাম্বাৰ অৱ উপনিষদ উপনিষদৰ মুঠ সংখ্যা কিমান শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি ৱান হাণ্ড্ৰেড এইট কুৱেশ্যন নম্বৰ ছেভেন হুইচ অফ দ্য ফলয়িংছ ইজ দ্য অল্ডেষ্ট উপনিষদ নিম্নলিখিত কোনখন আটাইতকৈ পুৰণি উপনিষদ শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি বিহুদাৰণ্যক উপনিষদ কুৱেশ্যন নম্বৰ এইট দ্য টাৰ্ম সত্যমেৱ জয়তে ৱাজ টেকেন ফ্ৰম হুইছ উপনিষদ সত্যমেৱৰ জয়তে শব্দটো কোন উপনিষদৰ পৰা লোৱা হৈছে শুদ্ধ অপশ্যন হ'ব অপশ্যন এই মুণ্ডক উপনিষদ কুৱেশ্যন নম্বৰ নাইন হাউ মেনী পুৰণাছ ৱে আৰ ফাউণ্ড ইন ভেদিক কালচাৰ বৈদিক সংস্কৃতিত কেইখন পুৰাণ পোৱা গৈছে শুদ্ধ অপশ্যন হ'ব অপশ্যন এইট্টিন ওঠৰখন পুৰাণ পোৱা গৈছে কুৱেশ্যন নম্বৰ টেন হুইচ অফ দ্য ফলয়িংছ ইজ দ্য অল্ড এজ পুৰাণ তলৰ কোনখন আটাইতকৈ পুৰণি পুৰাণ শুদ্ধ অপশ্যন হ'ব অপশ্যন চি মৎস্য পুৰাণ কুৱেশ্যন নম্বৰ ইলেভেন দ্য ম'ষ্ট মেনচন ৰিভাৰ ইন ৰিগৱেদা ইজ ঋগবেদত সৰ্বাধিক উল্লেখিত নদী হৈছে শুদ্ধ অপশ্যন হৈছে অপশ্যন চি হিন্দু বা ইণ্ডোছ কুৱেশ্যন নম্বৰ টুৱেলভ একৰ্ডিং টু ৰিগৱেদা হুইচ এনিমেল ৱাজ কনচিডাৰ্ড অঘণ্য় ৰিগবেদৰ মতে কোনটো জন্তুক অঘণ্য় বুলি গণ্য কৰা হৈছিল অঘণ্য় মানে হৈছে হত্যাৰ অনুচিত এনিমেল হুইজ নট টু বি কিল্ড গতিকে শুদ্ধ অপশ্যন হ'ব অপশ্যন এ গাই কুৱেশ্যন নাম্বাৰ থাৰ্টিন হোৱাট ডাছ দ্য ৱৰ্ড বেডামিন বেদ শব্দই কি বুজায় শুদ্ধ অপশ্যন হ'ব অপশ্যন এ জ্ঞান কুৱেশ্যন নম্বৰ ফ'ৰটিন হোৱাট ৱাজ দ্য বেচ অৱ দ্য বাৰ ছিষ্টেম ইন দ্য আৰ্লিভেদিক পেৰিয়ড বৈদিক যুগৰ আৰম্ভণিতে বৰ্ণ প্ৰণালীৰ আধাৰ কি আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন চি জীৱিকা বা অকুপেশ্যন কুৱেশ্যন নম্বৰ ফিফটিন হুইচ অফ দ্য ফলয়িংছ ইজ কল্ড দ্য বেদান্ত নিম্নলিখিত কোনবিধক বেদান্ত বুলি কোৱা হয় শুদ্ধ অপশ্যন হ'ব অপশ্যন চি উপনিষদক বেদান্ত বুলি কোৱা হয় কুৱেশ্যন নম্বৰ ছিক্সটিন ইন দ্য আৰ্লি ঋগ বেদিক পেৰিয়ড হোৱাট ৱাজ কনচিডাৰ্ড টু বি দ্য মষ্ট ভেলুৱেবল প্ৰপাৰ্টি প্ৰাক ঋগ বৈদিক কালত কিহক আটাইতকৈ মূল্যৱান সম্পত্তি বুলি গণ্য কৰা হৈছিল শুদ্ধ অপশ্যন হ'ব Option B, Guy. Question number 17. Which Veda is the primary source of Indian music and art? Kunkon Bed, Bharti Hongit Arukolar, Parthomic Udho. Uddhapsonobo. Option Apsan B, Khambit. Question number 18. Rigvedic civilizations were situated on which river? ৰিগ বৈদিক সভ্যতা কোনখন নদীৰ পাৰত অৱস্থিত আছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন চি সৰস্বতী কুৱেশ্যন নম্বৰ নাইনটিন হুইচ প্ৰেজেণ্ট দ ৰিভাৰ ৱাজ কল্ড বিটষ্টা ডিউৰিং দ্য বেদিক পিৰিয়ড বৈদিক কালত বৰ্তমানৰ কোনখন নদীক বিটষ্টা বুলি কোৱা হৈছিল শুদ্ধ অপশ্যন হ'ব অপশ্যন চি জেলাম জেলাম নদীক বৈদিক যুগত বিটেষ্টা বুলি কোৱা হৈছিল তেনেকৈ ব্যচ নদীক বিপাছা চেনাম নদীক আচিকনি ৰবি নদীক পুৰুচনী বা ইৰাৱতী চুতলেশ নদীক শতদ্ৰু বা চেতুদ্ৰী বুলি কোৱা হয় কুৱেশ্যন নম্বৰ টুৱেণ্টি দ্য ক্ৰপ হুইচ ৱাজ নট নৌন টু বেদিক পিপল ইজ বৈদিক লোকসকলে কি শস্যৰ বিষয়ে জনা নাছিল বৈদিক যুগত বাৰ্লি ঘেঁহু আৰু ৰাইচ এইবিলাক মানুহে খাদ্য হিচাপে ব্যৱহাৰ কৰিছিল আৰু সেই সময়ত ধপাতৰ সৈতে বৌদিক যুগৰ লোকসকল পৰিচিত নাছিল গতিকে শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি